তো গাইছ প্ৰত্যেক বছৰে আজিও মানে আমাৰ গাঁৱতে বছৰেকীয়া পালনাম পাতিছে দেখিছেনে বাৰু সকলো ঘৰে ঘৰে মানে বন্তি চাকি লগাইছে এতিয়া আমাৰ ঘৰতো বন্তি চাকি লগাইছোঁ আপোনালোকে চাওকচোন এয়া দেখিছেনে বাৰু বন্তি এটা লগাইছোঁ কলপুলি ৰুই দিছোঁ তো গাইছ এতিয়া মানে পালনামত যাবলৈ সময় হ'ল এতিয়া সকলোৱে মানে ওলাই আছে মই এতিয়া ওলাওঁ ধুতি চুটি পিন্ধি লওঁ তো গাইছ এতিয়া মই আহি আছোঁ পামনিৰ সৈতে পামনি ক'লৈ যাওঁ তুমি নামলৈ যাওঁ এতিয়া আমি আহি আছোঁ চাই থাকক আপোনালোকে আমাৰ সপোন আছে শুই আহিছে দেখিছেনে বাৰু সকলোৱে নিজৰ ঘৰলৈ বন্তি লগাইছে আমি এতিয়া আহি আছোঁ আমি নাম পালোহি এতিয়া নাম পালোহি তাৰপিছত বাৰু ইয়াত দেখিছেনে মোৰ জেনেৰেটাৰ ফিটিং আছে লাইন যাব পাই না সেইকাৰণে জেনেৰেটাৰ ফিটিং কৰি ধৰিছে তো গাইছ এতিয়া গুণমালা আৰম্ভ হ'ল এতিয়া সকলোৱে আহিলে এতিয়া গুণমালা গাব এতিয়া আপোনালোকে চাওকচোন তো গাইছ দেখিছেনে বাৰু ককা দেউতাহঁতে কি সুন্দৰকৈ গুণমালা গাই আছে চাওকচোন বাৰু কেনেকুৱা লাগে আপোনালোকে কমেণ্ট এটা কৰি জনাই দিব দেখিছেনে বাৰু সুন্দৰকৈ বন্তি চাকি লগাই থৈ দিছে এটা এটাকৈ দেখিয়ে মানে ভাল লাগে দূৰৰ পৰা
গাইছ এতিয়া মানে ইয়াৰ মানে গণনা শেষ হৈ গ'ল গণনা গাই পেলাই সকলো মানে গুচি গ'লগৈ এতিয়া সকলো যেনে অলপমান মানে আধা মানুহ গুচি গ'ল মানে ভাত বনাব লাগে চাই ঘৰত সেইকাৰণে গুচি গ'ল এই মই আজি গৈ আছোঁ চাহ খাই যাম মানে এতিয়া লঘু আহাৰ দিছে লঘু আহাৰ খাই পেলাইহে যাম মানে তো গাইছ এতিয়া তাৰ মানে ফুল পাহৰ আছে গুণমালা শেষ হ'ল সেইকাৰণে মই গুচি আহিলোঁ আৰু যেতিয়া ভিডিঅ' ভাল পালে এটা লাইক কৰি দিওঁ বাই